বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাৰ দাঁতিকাষৰীয়া চহৰ বোকাখাট আৰু বোকাখাতখনো কাজিৰঙাকে পম ধৰি আজি দৈনন্দিন দিনক দিনে বৃদ্ধি পাই আহিছে আৰু যাৰ ফলত এখন সু সংঘটিত চহৰ আমি আশা কৰোঁ যাতে কাজিৰঙাৰ দাঁতিকাষৰীয়া অঞ্চল হিচাপে কাজিৰঙাৰ গৌৰৱক আৰু বৃদ্ধি কৰিব পৰা এটুকুৰা ঠাই বোকাখাতখন হ'ব লাগে বুলি আমি সদায় দাবী কৰি আহিছোঁ কিন্তু আমি দেখা পাইছোঁ যে বোকাখাটৰ আৱৰ্জনাসমূহ দাম কৰিবৰ কাৰণে যিখন ঠাই লতাবাৰীত তেখেতসকলে আমাৰ মিউনিচিপাল কৰ্পৰেশ্যন বা বোকাঘাট প্ৰশাসনে যিটুকুৰা ঠাই নিৰ্ধাৰিত কৰিছে সেইটুকুৰা ঠাইত আজি প্ৰায় দুই তিনি বছৰে ধৰি বহু প্ৰায় দুই কোটি টকাৰ এটা প্ৰকল্প তাত প্ৰতিষ্ঠা কৰাৰ প্ৰতিশ্ৰুতি ৰাইজক দিছিল নুমলীগড় শোধানাগাৰৰ দুই কোটি টকা চি এছ আৰৰ ফাণ্ড আনিলে কিন্তু আজি পৰ্যন্ত আমি দেখা পালোঁ যে তাত কেৱল মাত্ৰ আৱৰ্জনাৰ পাহাৰহে গঢ় লৈ উঠিছে কিন্তু কোনো ধৰণৰ বৈজ্ঞানিক তাত আৱৰ্জনা পৰিশোধ কৰিব পৰা কোনো কেন্দ্ৰ আমি দেখা নাপালোঁ যাৰ ফলত এতিয়া সামগ্ৰিকভাৱে সম্পূৰ্ণ বোকাখাতবাসীয়ে এটা চিন্তাত ভুগিবলগীয়া হৈছে আৰু দাঁতিকাষৰীয়া যি মানুহ আছে ডিফলু নৈখনৰ গাতেই লাগি থকা সেই ডাই ডাম্পিং গ্ৰাউণ্ড আৰু ডু ডিফলু নৈখন বৈ যায় কাজিৰঙাৰ ভিতৰলৈ আৰু গোটেই অঞ্চলটো পথাৰেৰে ভৰা পথাৰ আছে বাগান আছে আৰু সেই অঞ্চলটোৰ মানুহৰ জীৱনলৈও আজি বিভিন্ন ধৰণৰ বীজাণুষীক্ত পানী সোমাই ভাবুকিৰ এটা ভাবুকি কঢ়িয়াই আনিছে তাত মাজে মাজে তেখেতসকলে কি কৰে পাহাৰবোৰ বাঢ়ি গ'লে তাত জ্বলাই দিয়ে তেখেতসকলে জুই জ্বলাই দিয়ে যাৰ ফলত আমাক বহু মানুহে কৈছে যে দুৰ্গন্ধত তাত প্ৰায় এসপ্তাহ দুসপ্তাহ মানুহে ভাত খাব নোৱাৰা হয় দাঁতিকাষৰীয়া গাঁওকেইখনৰ মানুহে তেনে পৰিস্থিতিত আমি সুধিব বিচাৰোঁ বোকাখাটৰ পৌৰপতি ডাঙৰীয়া আৰু লগতে এন আৰ এলকো আমি ক'ম যে আপোনালোকে কিয় এই ব্যৱস্থাটোৰ প্ৰতি নজৰ ৰখা নাই পৌৰপতি ডাঙৰীয়াৰ ক'ৰবাত ইয়াত কিবা কথা লুকাই আছে নেকি যে তেখেত নিস্তব্ধ আজি দুই কোটি টকাৰ এটা প্ৰকল্প কম টকা নহয় সেয়া ৰাইজৰ পইচা হয় আৰু সিমান পইচা খৰচ কৰি আপোনালোকে ক'ত সেই পইচা ক'ত খৰচ কৰিলে তাৰ কিন্তু জবাব আমাক দিব লাগিব তাৰোপৰি কাজিৰঙা প্ৰকাশন চুপ কিয় আজি কাজিৰঙালৈ যিখন নৈ বৈ যায় ডিফলু নৈখন আৰু ডিফলু নৈ বৈ নগ'লে কাজিৰঙাৰ বহুবোৰ বিল খাল শুকাই শেষ হৈ যাব জীৱ জন্তুৱে খাবলৈ পানী অকণ নাথাকিব আজি সেইখন নৈয়ে যদি বিষাক্ত পানী কঢ়িয়াই নি তাৰ জীৱকুললৈ ভাবুকি কঢ়িয়াই অনাৰ ফলত কাজিৰঙা কিয় আজি এষাৰু কথা তেখেতসকলে কিয় কোৱা নাই ডি এফ অ' ডিৰেক্টৰ ডাঙৰীয়ানীক আমি স্পষ্টভাৱে প্ৰশ্ন কৰিছোঁ এটা বৈজ্ঞানিক অনুসন্ধান হ'ব লাগে ইয়াৰ পৰা কি ধৰণৰ ক্ষয় ক্ষতি কাজিৰঙাক কৰিছে তাৰ ওপৰত আপোনালোকে আমাক ৰাইজক অৱগত কৰিব লাগিব আৰু লগতে নুমলীগড় প্ৰশাসনকো আমি কওঁ আপোনালোক ব্যস্ত এতিয়া আমি দেখা পাইছোঁ যে হাতীক হাতী আপোনালোকৰ অঞ্চলত মৃত্যুমুখত পৰিছে তাক আপোনালোকে গাপ দিয়াৰ চেষ্টা কৰিছে এনেধৰণৰ অসাংবিধানিক বে আইনী কামত আপোনালোক লিপ্ত হৈ ব্যস্ত আছে নে সমাজৰ যি পৰিশোধন কৰিবৰ কাৰণে আপোনালোকে যি দায়িত্ব লৈছে ইমানবোৰ টকা পইচা দিছে তাক চোৱা চিতা কৰিবৰ কাৰণে আপোনালোকৰ লগত কিয় আপোনালোকৰ হাতত অকণো সময় কিয় নাই এই কথাটো কিন্তু আমি তেখেতসকললৈও প্ৰশ্ন কৰিম আৰু মূলতে প্ৰশ্ন কৰিম বোকাখাটৰ প্ৰশাসনক আৰু পৌৰপতি ডাঙৰীয়াক যাৰ নামত ইতিমধ্যে বহুবোৰ মানুহৰ কমপ্লেইন ইতিমধ্যে আহিছেই ইয়াতো কি কেলেংকাৰী লুকাই আছে খুব কম দিনতে হয়তো আমি গম পাম ইয়াত যদি অতি শীঘ্ৰেই যদি ডাম্পিং গ্ৰাউণ্ডটো তেখেতসকলে সঠিকভাৱে সুচাৰুৰূপে পৰিকল্পিতভাৱে তেখেতসকলে হাজি ন উলিয়ায় কিন্তু বোকাঘাটৰ জনগণে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ব